Hello, good morning. Welcome to my YouTube channel Jyotishma Devi Mixup. এতিয়া সময় আছে 6:30 আৰু মই যাম এতিয়া ডিউটি। যেহেতু একেদিন নেৰানেপেৰা বৰষুণ দিয়ে আছে, নলবাৰী টাউনৰ অৱস্থানো কেনেকুৱা হৈছে মই আপোনালোকক দেখুৱাইছোঁ। এতিয়া মই ওলালোঁ। নলবাৰীৰ পানী 3 দিন ধৰি বৰষুণ দিয়া ইমানখিনি পানী হৈছে, কিন্তু এদিন বৰষুণ দিলে নলবাৰীত